দাবি করেছিল নাকি ধর দেখুৱাই আছো এয়া আপোনালোকৰ বিমানবন্দৰ দৃশ্য দিল্লীৰ পৰা লৈ অনা হৈছে অসমলৈ বিতৰ্কিত আৰ টি আই কৰ্মী দুলাল বৰাক যিগৰাকী দুলাল বৰাৰ নাম ছুইচাইড নোটত লিখি গৈছিল মৃত দেৱজিৎ হাজৰিকাই আজি দিল্লীৰ পৰা লৈ আহিছে আৰক্ষীয়ে দুলাল বৰাক সোণাৰীৰ বিজেপি নেতা আত্মহননাৰ ঘটনাত জড়িত আছিল দুলাল বৰা দেৱজিৎ হাজৰিকা নামৰ আত্মহনন কৰা বিজেপিৰ নেতাগৰাকীয়ে ছুইচাইড নোটত উল্লেখ কৰিছিল দুলাল বৰাৰ নাম তাৰ পাছতেই দুলাল বৰাক গ্ৰেপ্তাৰ কৰা হৈছিল দিল্লীত গ্ৰেপ্তাৰ কৰি বৰ্তমান অসমলৈ লৈ অনা হৈছে দুলাল বৰাক সোণাৰীলৈ লৈ যোৱা হ'ব দুলাল বৰাক তাত জেৰা চলোৱা হ'ব দুলাল বৰাক আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।